বিহুরে মাঝতে মহামারীর বিজাতো দেহত সোমাল মশাবা, সেনাইকি ধিয়াতে করোনাক চিন্তি বাউয়, এ মাস্ক স্যানিটাইজার লোবা। আকাশে বতাহে পিয়াপি দি ফুৰিছে নেদেখা সতৰং, কিন্তু তাৰ মাজতো পদূলিৰ গছকেইজোপাত ফুলিছে কপৌ। কুলি কেতেকীও ইনাইছে বিনাইছে, এয়া যে সময় বহাগক আদৰাৰ। পাহুৱাল ডেকাৰ ঢোলৰ চাপৰে কঁপাইছে উজনি নামনি। অসমীয়াৰ কৃষ্টি সংস্কৃতি ধৰি ৰখাৰ প্ৰয়াসত ভেলগাঁৱৰ ডিমাকুচিত যুৱকসকল ব্যস্ত, বিহু হুঁচৰি উৰুকাৰ দিনা ঘৰে ঘৰে গৈ আশীৰ্বাদ দিবলৈ। নলবাৰীৰ বালিতাৰতো চলিছে কৰ্মশালা আলোকৰ সন্ধানত এটি নতুন খোজ। পোহৰৰ উদ্যোগত কণ কণ শিশুসকলক দিয়া হৈছে প্ৰশিক্ষণ। ঢোল পেপাৰ মাতত ৰজন জনাইছে ঢেকীয়াজুলি। মুকলি বিহু প্ৰতিযোগিতাত অংশ ল'বলৈ সাজু ৰূপজ্যোতি বিহুৱা দল। ধেমাজিত পথাৰৰ মাজত বিহু আখৰাত ব্যস্ত গাভৰুসকল। ঢোলৰ মাতত ৰজন জনাইছে অসম। ডিব্ৰুগড়ৰ অন্যতম ঢোল নিৰ্মাতা প্ৰতিষ্ঠান হীৰা বাদ্যঘট নিৰ্মাণ কৰিছে শতাধিক ঢোল। ঢোল পেপাৰ শব্দই মন চঞ্চল কৰিছে প্ৰতিজন অসমীয়াৰ। নাচনীয়ে কঁকাল ঘূৰাই নাচিছে, ঢুলীয়া নীলোৎপল বৰাৰ সৈতে গহপুৰত চলিছে কণ কণ শিশুসকলৰ বিহুৰ আখৰা। জোনাইটো ৰঙালী বিহুক আদৰিবলৈ চলিছে বিহু নৃত্য ঢোল বাদন কৰ্মশালা। লতাশিল বিহু সম্ৰাজ্ঞী জাগৃতি সন্ধিকৈয়ে কণ কণ শিশুসকলক দিছে প্ৰশিক্ষণ। যোৰাবাদতো মুগাৰ সাজপাৰ পিন্ধি কণ কণ শিশুসকলে লৈছে প্ৰশিক্ষণ। পিছপৰি ৰোৱা নাই টাই আহোম হুঁচৰি দলো। মুকলি আকাশৰ তলত পথাৰত টাই আহোম জনগোষ্ঠীয় স্বকীয় গীতমতেৰে গঠন কৰা জাংফাই টাই হুঁচৰি দলে চলাইছে আখৰা। বিহু বুলি গাত তত নাই গাঁৱৰ ডেকা গাভৰু বোৱাৰীৰ লগতে কণ কণ শিশুসকলৰ। এই দৃশ্য গোৱালপাৰাৰ জোতাবাৰী গাঁৱৰ। গগনা নিৰ্মাণত ব্যস্ত নাৰায়ণপুৰৰ শিমলুগুৰিৰ শৰত সন্দিকৈ। বাপতি সাহোন ৰঙালী বিহু বুলিলে গগনা পাতৰ কথা এৰাই চলিব নোৱাৰি। গগনাৰ মাতে বিহুতলী বিহুপ্ৰেমী ৰাইজৰ মন উতলা কৰে। বিহুটিৰ সৈতে জেতুকাৰ আছে নিবিড় সম্পৰ্ক। চিপাজাৰত জীয়ৰী বোৱাৰী ব্যস্ত জেতুকা লোৱাত। অসমৰ বিভিন্ন বিহুতলীত বিহু প্ৰদৰ্শন কৰিবলৈ সাজু ওদালগুৰিৰ ৰংপুৰীয়া বিহু দল। এই সকলো আয়োজনৰ মাজতো পৰিৱেশ গোমা। কৰোণাৰ বাবেইতো যোৱাবেলি বিহু নহ'ল, এইবাৰো সতৰো সেই কৰোণা। মন দূৰ দূৰ, তাৰ মাজতো অসম অসমীয়াই পণ কৰিছে ৰঙালীক আদৰাৰ। বহাগীক শক্তি দিয়ক কৰোণাক ৰোধৰ। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।